So hello, welcome guys to my YouTube channel. Punabar swagatam nai chu YouTube channel hokoloke. So aji moi eta unboxing korim. Mane mo tablet ahile, mo koisilu je tablet ta lom lom ke ahile bahut din hol. Logote aji ahi paisi logot unboxing koi dekham juntu Realme notun pad tu. Hetu mane function ki Realme pad tu kenuka ki hokolu dekha man unboxing korim. Mane anisu je apnahokoku dekha paisu. Logote mok phuibule chobilo koru jabo paana ekane বস্তু জ্ঞানী আৰু আনবক্সিং কৰি দেখাইছো ভিডিওটো ভাল পালে লাইক কৰিব কমেন্ট কৰিব সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু এনেকুৱা ইন্টাৰেষ্টিং ইন্টাৰেষ্টিং ভিডিও দিবলৈ আপোনাক চেষ্টা কৰিম সো বলক আজি ভিডিওটো আনবক্সিং কৰো দেখাও কেনেকুৱা আহিছে Realme পেডটো সো বক্সটো গুড গুড এয়া এয়া বক্সটো Realme বক্সটো দেখিছে ইমান ডাঙৰ কি আহিছে ভিতৰত কেনেকুৱা কি খোলা নাম এবাৰ খুলিছিলোঁ চালোঁ কাৰণ চাবতো লাগিব আহিছে নাই নহ'লেতো বেলেগ বস্তু আহি যাব পাৰে নহয় সো সেইটো কাৰণে বাকী ফাংচন কি কেনেকুৱা কি আপোনালোকক দেখাইছোঁ যদি যদি কোনে কোনোবাই ল'ব যদি পাৰে তেওঁ ল'ব পাৰিব এতিয়া ইয়াত দেখিছে টেবলেটটো ইয়াত দেখিছে কিমান ডাঙৰ টেবলেট এটা লেপটপৰ নিচিনাই হ'লগৈ আৰু কিমান ডাঙৰ 10.4 ইঞ্চিমান তেনেকুৱা আছে আৰু বাকী ডিটেইল চালে গম পাম বাকী ইয়াত কিবা কিবি আছে মানে সম্পূৰ্ণকৈ দেখাইছোঁ চাই ৰাখক স্কিপ নকৰিব এয়া দেখিছে Realme পেড দেখিছে কিমান ডাঙৰ 10.4 ইঞ্চি ডিছপ্লে মানে বহুত বহুত ডাঙৰ আৰু একদম খুবেই ধুনীয়া আৰু বেক চাইড দেখিছে গোটেই মেটেলিক কোনো বঢ়িয়া লাগিছে একদম আৰু লগতে হাইলাইট ফিচাৰ দুটা হয় ইয়াত ইয়াত মানে ডুৱেল স্পীকাৰ আছে খুবেই মজা ডুৱেল স্পীকাৰ আছে আৰু ফোন যায় টু ৱাইড এংগল কেমেৰা মজা একদম আৰু পাবজি খেলিলে খুব ভালেই হ'ব ইয়াত দেখিছে স্পীকাৰ এটা দুটা আৰু এইৰ ওপৰ দুটা মানে চাৰিটা স্পীকাৰ আছে টাইপ চি পোৰ আছে 18 ৱাটৰ চাৰ্জাৰ আছে আৰু এইপিনে স্পীকাৰ চিম টুল আছে এনে পাৱাৰ অন বটন আছে আৰু এইপিনে এইপিনে একদম মাইক লগাব পাৰি মাইকত চকুত দিলে চ' Realme পেডটো খুবেই ধুনীয়া ডাঙৰ দেখিছে বক্সত আছে বক্সত একো নাই তেনেকৈ মেনুৱেল চেনুৱেলবোৰ আছে এইটো মেনু মই খোলা চিম মিউজিকৰ তাৰপিছত এইটো 18 ৱাটৰ চাৰ্জাৰ ফাষ্ট চাৰ্জিং হয় 24 ঘণ্টা মানে 4 ঘণ্টাত মানে হৈ যাব চাৰ্জ মানে 7000 mAh বেটেৰী হয় চবতকৈ ডাঙৰ বেটেৰী 7000 mAh মানে বহুতেই চাৰ্জ লাগিব তথাপিও মানে বহুতলৈকে থাকিব চ' মই অকণমানকৈ খুলি দেখাই দিওঁ Realme UI হয় বুলি কয় কিন্তু ষ্ট্ৰক উইণ্ডত হয় খুবেই ধুনীয়া আৰু Realme UI নহয় ষ্ট্ৰক উইণ্ডৰ ভিতৰত ইয়াত এপ দেখিছে কিছুমানে আগৰফাই আছে মোক কিন্তু মই ইনষ্টল কৰি থৈছোঁ তথাপিও কি ইউটিউব আছে তাৰপিছত এইবোৰ নেটফ্লিক্স বুলি এক্সট্ৰা গুগল গুগল ফেচবুক সেইবোৰ এক্সট্ৰা দিছে ছেটিঙত গৈ দেখাই দিওঁগৈ ছেটিঙত গৈ তাৰপিছত ইয়াতে 3 GB RAM 32 GB ষ্ট'ৰেজ দিছে হিলো G18 দিছে মানে প্ৰচেছৰ খুব ভালেই বেয়া নহয় গেম চেম খেলি পাৰিব ইমান হেভি নহয় তথাপিও পাবজি চাবজি চলি যাব মানে ধুনীয়াকৈ এই ফুল এজিত নহ'লেও এজি কোৱালিটিত চলি যাব ইমান লেগ নামাৰে তথাপিও তাৰপিছত UI 11 আছে দেখিছে খুবেই ভাল প্ৰচেছৰ বেছি বেয়াও নহয় তাৰপিছত চলি যাব আৰু ইয়াৰ ইয়াত একদম হাইলাইট হ'ল ইয়াৰ কেমেৰাটো ফ্ৰণ্ট কেমেৰাটো একদম ৱাইড এংগল 8 MP হ'লেও যদিও ৱাইড এংগল হয় একদম মজা কেমেৰা একদম আৰু ইয়াৰ মই মানে ফটো ক্লিক কৰিছিলোঁ বাৰু দেখাই দিম ইয়াৰ ফটোটা ক্লিক প্ৰথম ফটোটা দেখাই দিছোঁ কেনেকুৱা একদম চাই লওক আপুনি ইয়াৰ মই ফটোটা ইয়াৰ মই ফটোটা তুলিছিলোঁ দেখিছে দিনত পেলাই একদম কোৱালিটি চাওক একদম পূৰা চফা হৈছে ডাঙৰ হৈছে ইয়াক ক্লিক কৰি দেখাই দিছোঁ এটা চ' ইয়াক ক্লিক কৰি দেখাইছোঁ কোৱালিটি চাওক কোৱালিটি চাওক খুবেই ফটা নাই ইমান ধুনীয়া ভাল আহিছে বাকী এতিয়া ফ্ৰণ্ট কেমেৰাত দেখাইছোঁ ইয়াৰ ফ্ৰণ্ট কেমেৰাত দেখিছে কিমান ৱাইড এংগল দেখাইছে মানে মোক খুব মানে ভাল ৱাইড এংগল ফ্ৰণ্ট কেমেৰাটো চবতকৈ মানে ভিডিঅ' কল কৰিবলৈ কাৰণে খুবেই ভাল হ'ব ৱাইড এংগল আৰু বাকী ভিডিঅ' 4K HD ছাপৰ্ট কৰে 1080p ত' ভালেই দিছে ফুল HD একদম ভিডিঅ' ৰিজলিউশ্যন চাব পাৰিব একদম পূৰা ধুনীয়া আৰু বাকী ছেটিং চেটিং একেই আছে ঠিক আছে মই COD2 অকণমান খেলি দেখাই দিম বাকী পাবজিটো অকণমান খেলি দেখাই দিম কেনেকুৱা কি কিমান ফুল স্ক্ৰীণত কিমান ডাঙৰ আহে ইয়াৰ ফটো কেইটামান মই তুলিছিলোঁ বাৰু ফটো কেইটামান মই দেখাই দিওঁ মানে এয়া ইয়াৰ দেখিছে ফটো দেখিছে জুম কৰি দেখিছোঁ ফটা নাই ক্লিয়াৰ আছে 8 MP আছে তথাপিও বাহিৰত মানে খুব ভাল ক্লিয়াৰ দিয়ে আৰু ছেলফি ল'বলৈও খুব ভাল মানে একদম পূৰা গোটেই ৱাইড ৱাইড এংগেল আহি থাকে ত' মই টেবলেটটো মই ঠিকে পাইছোঁ ফটো কেপচাৰো ধুনীয়া পাইছোঁ মানে ছেলফি মাৰিবৰ কাৰণে খুব ভাল মোবাইলটো ৱাইড এংগেল আছে কাৰণে ত' মই অকণমান COD2 ডাউনলোড কৰা আছে গেম বেছি ডাউনলোড কৰা নাছিলোঁ ত' COD2 অকণমান খেলি দেখাই দিওঁ
মানে কেনেকুৱা কি পাবজিটো খেলি দেখা দিম কিমান আহে সাউণ্ড কোৱালিটি কেনেকুৱা কি। তো চিঅ যদি অন হওঁ অন হওঁ অন হওঁ যদি অন হওঁ ইয়াৰ চিঅ যদি অন হ'ল চাউণ্ড দেখিছে চাউণ্ড চাওক চাউণ্ড চাওক কিমান ডাঙৰ চাউণ্ড মানে ইয়াৰ ডুৱেল স্পীকাৰ আছে কাৰণে চাউণ্ড দেখিছে যে কিমান ডাঙৰ লাগিছে স্ক্ৰীণটো হাতত এটা মানে গোটেই এটা লেপটপ লৈ থকা নিচিনা হৈছেগৈ। তো ইয়াৰো লগতে মানে কীবৰ্ড পাই লগাবলৈ মই কীবৰ্ড এক্সট্ৰাকৈ আনিব লাগিব। তো চালে চি অ' ডি কিমান ডাঙৰ হৈছে খেলি দেখাও নাই বাৰু আপোনাক চিম্পুলে দেখাইছোঁ। তো ইয়াৰ ভিডিঅ'টো অন কৰি মোৰ চাউণ্ড নাই সেইটোকে দেখাই দিছোঁ। তো ভিডিঅ' মোৰ ভিডিঅ'টোকে অন কৰি দেখাই দিছোঁ চাউণ্ড চাউণ্ড এয়াটো চাউণ্ড চাউণ্ড চাওক কিমান লাউড চাউণ্ড গোটেই স্পীকাৰ দিছোঁ চাউণ্ড চাওক গোটেই এটা স্পীকাৰ লৈ থকা নিচিনা হৈছেগৈ। আৰু বুজিলে নে চেনেলটো ছাবস্ক্ৰাইব নকৰাটো নহয় ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'ত লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো এটা মাত দেখিছে কিমান ডাঙৰ চাউণ্ড মানে এটা স্পীকাৰ লগাব এক্সট্ৰা স্পীকাৰ লগাব দৰকাৰ নাই। তো ইয়াত গান এটাও লগাই দিছোঁ গানটো শুনক কিমান ডাঙৰ মানে বহুত বাহিৰলৈকে যাব কিমান লাউড আহি চাওক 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 কিমান লাউড হৈছে মানে ক'ৰবাত যদি কোনোবাই পিকনিক যাওক ফুৰিব যাওক এইটো লৈ গ'লে এনেকুৱা লৈ গ'লে সেইবোৰ ডুৱেল স্পীকাৰ চাউণ্ড চাওক কিমান হেভি চাউণ্ড দিছে। চবতকৈ দুটা হাইলাইট ফিচাৰ হয় ইয়াত ফ্ৰণ্ট কেমেৰাটো ৱাইড এংগেল আছে লগতে ইয়াত ডুৱেল স্পীকাৰ একদম মানে খুব ভালে পাইছোঁ টেবলেটটো মজা টেবলেট একদম মানে বঢ়িয়া টেবলেট মানে ৰিয়েলমি পেডটো কিন্তু মই ইউজ কৰি খুবেই ভালে পাইছোঁ খুব বঢ়িয়া। আৰু ল'ব পাৰিব আপোনালোকে মানে যোনে যোনে নাই লোৱা যদি ল'বলৈ খুজিছে মানে ভাল পাইছোঁ। মই কালি এইটো 12,000-13,000 লৈছোঁ। চ' মই ৱাইফাইটো লৈছোঁ চিমটো নাই লোৱা চ' মোৰ কাৰণে যথেষ্ট ভালে পাইছোঁ মই টেবলেটটো। এতিয়া মই বেক কেমেৰা দি ভিডিঅ' শ্বুট কৰিছোঁ সকলোৱে আৰু কোৱালিটি দেখিছে কিমান ধুনীয়া চোফা আহিছে আৰু ৰিয়েলমি 8 মেগাপিক্সেল হয় তথাপিও একদম কেমেৰা খুব মজা দিছে। ফ্ৰণ্ট কেমেৰাটো চাওক তাতকৈও বহুত মজা। এইটো হৈছে ফ্ৰণ্ট কেমেৰা দি মই ভিডিঅ' শ্বুট কৰিছোঁ দেখিছে কিমান ৱাইড এংগেল আহিছে আৰু ভিডিঅ' কোৱালিটি দেখিছে খুব ঠিকে ভালেই আহিছে একো বেয়া অহা নাই দেখিছে কিমান ৱাইড এংগেল আহিছে আৰু মানে এইটো কেমেৰাৰে ব্লগ বনাব পাৰিম ব্লগ বনাবলৈ লৈ যাবলৈ ভাল হ'ব। তো ৱাইড আহিছে কেমেৰাত খুব ধুনীয়া লাগিছে কমেণ্টত জনাব কেনেকুৱা লাগিছে মানে ইমান ডাঙৰ ৱাইড এংগেল কেমেৰা মানে ইয়াত স্পীকাৰ আৰু যোনটো ফ্ৰণ্ট কেমেৰা দিছে ৱাইড এংগেল এইটো বেছি দুটা হাইলাইট ফিচাৰ খুব ভাল লাগিছে চাওক ইমান ৱাইড ৱাইড। মই এতিয়া আপোনাক পাবজিটো অকণ খেলি দেখাইছোঁ পাবজি মানে কিমান কেনেকুৱা মানে হেং মাৰে নে নামাৰে মানে কিমান স্মুথ মানে গেমটো মানে খেলিব পাৰোঁ দেখাব লাগিছে অ' হাত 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 সজা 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 ভাই কাৰণ প্ৰথম খেলিছোঁ ভাল জেগাত পৰি দুটামান যদি মাৰিব পাৰোঁ মাৰিম আৰু কাৰণ ছেটিংটো ভালকৈ মিলাই ল'ব লাগিব নহ'লেতো ডিং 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 এনেকুৱা হ'ব। চান কিন্তু মৰিয়া একদম কোৱালিটি চান কোৱালিটি একদম মজা কোৱালিটি দিছে উত্তর গেয়া উত্তর গেয়া ও কান্ধ কান্ধ বহু দিগদার হয়েছে একটু সেটিংটি মিলাব লাগবে ভালকে নাহলে দিগদার হব ৰে মুচকো মাৰ দিয়া। চ' ফাইনেলি ভিডিঅ'টো কেনেকুৱা লাগিলে সকলোৱে জনাব কমেণ্টত আৰু লগতে আনবক্সিং কৰিলোঁ সকলোৱে দেখালোঁ যদি ৰেডমি কোনোবা কোনোবাই লোৱা নাই ল'ব পাৰিব সেইকাৰণে এতিয়া ডেইলি অফাৰ দি আছে খুব কমনে পাব মানে 1,000-2,000 মানে 10,000মানটো পাই যাবলগীয়া আছে চ' ল'ব পাৰে সোনকালে সোনকালে আৰু মানে ষ্টুডেণ্টৰ কাৰণে ভাল বেয়া নহয় টেবলেটটো চ' নৰ্মেলি ইউজ কৰিলে বেছি হেভি ইউজ কৰিব নহয় নৰ্মেলি মই নৰ্মেলি ইউজ কৰিবৰ কাৰণে আনিছোঁ চ' ভিডিঅ'টো ভাল পালে লাইকটো কৰি থৈ যাব ছাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু কমেণ্টত ক'ব কেনেকুৱা পালে আনবক্সিংটো এনে সৰুহাকৈ বনালোঁ চ' বনাওঁহিম নতুন নাম ভিডিঅ'লৈ আপোনাৰসকলৰ লগত যদি ভাল হৈ লওঁ চ' মই ট্ৰেভেল কৰিবলৈ ভাল ভাল জেগাত যাবলৈ চেষ্টা কৰিম ভাল হৈ লওঁ
মানে এতিয়া বৰ্তমান হেনেকে চাও চেষ্টা কৰি থাকিম আৰু লগতে ফুড ব্লগিংও ষ্টাৰ্ট কৰিম সো ভাল লাগ অলপ চলক তো বাই বাই টেক কেয়াৰ পুনৰ আহিম নতুন এটা ভিডিঅ' লৈ আপোনাৰ সকলো আগত